आमार देखत प्रत्येक बसरे 50,000 अधिक मानु विषाक्त हापर दंखनत मृत्युबरण करे। এই সকলো বাসিব পারিল হয় যদিহে থাকিল হয় সঠিক জ্ঞান আর পালে হয় সময় উপযোগী চিকিৎসা। আমার আশেপাশে অনেক হাপে বসবাস করে, কেতিয়াবা এই হাপে আমাক কামুড়িবও পারে। যদিও অধিকাংশ হাপে বিষাক্ত নহয়, চারি ধরনের ডাঙর বিষাক্ত হাপ সাধারণতে পোৱা যায়। নাক বা স্পেকটেকুল কোবরা, কমন ক্রেট, রাসেলস ভাইপার আর স স্কেলড ভাইপার, এই চারিবিধ হাপর উপরেও কেইবিধমান বিষাক্ত হাপ দেখত পোৱা যায়। কোনো হাপে আমাক কামুড়িব নিবিচাৰে, কিন্তু যদি বিষ তেজত সোমাই যায় তেন্তে সেয়া শীঘ্ৰে বিয়পি যায়। এয়া হল এক গম্ভীৰ আপাতকালীন সমস্যা। তেন্তে হাপৰ দংশনৰ পৰা বাচিব পাৰি কিদৰে? নিজৰ ঘৰত এন্দুৰৰ বাস হবলৈ নিদিব, য'ত এন্দুৰ ত'ত হাপ। ঘৰৰ ভিতৰত আৰু আশে পাশে থকা ঠাইবোৰ পৰিষ্কাৰ কৰি ৰাখক, কাৰণ এইবোৰত হাপে সোমাই থাকিবলৈ ভাল পায়। খেতিপথাৰত কাম কৰাৰ সময়ত আৰু যোৱাৰ সময়ত জোতা পিন্ধক। যিকোনো ঠাইত হাত সোমোৱাৰ আগত বা ভৰি দিয়াৰ আগত ভালদৰে লক্ষ্য কৰক যে কেনেবাকৈ তাত হাপ সোমাই আছে নেকি। কাম আৰম্ভ কৰাৰ আগত ঠাইবোৰ ভালদৰে পৰীক্ষা কৰক। এডাল লাঠি লৈ ইফালে সিফালে ঘূৰাওক আৰু মাটিত জোৰে জোৰে মাৰক। হাপে নিজেই সজাগ হৈ পলাই যাব। ৰাতিবেলা টৰ্চ লৈ ওলাব। বননি, জোপোহা গছ আৰু পাথৰৰ মাজত হাপ থাকিব পাৰে। সেয়ে খালি ঠাইৰ মাজে মাজে খোজ কাঢ়িব। যদি আপুনি মাটিত শুৱে তেন্তে আঁঠুৱা নিশ্চয় লগাব। আঁঠুৱাখন চাৰিওফালৰ পৰা ভালদৰে বন্ধ কৰিব। মাটিৰ সলনি বিচনাৰ ওপৰত শোৱা বেছি সুৰক্ষিত। যিকোনো হাপক কেতিয়াও জোকাই নল'ব। যদি হাপে কামোৰে তেন্তে কি কৰিব লাগে আৰু কি কৰিব নালাগে ভয় নাখাব। নিজেও শান্ত হওক আৰু ৰোগীকো শান্ত কৰি ৰাখক। এই সময় ধৈৰ্য আৰু সাহসৰ সময়। এই গম্ভীৰ পৰিস্থিতিত সময় খুবেই মূল্যৱান। অধিকতৰ হাপ বিষাক্ত নহয়, তাৰোপৰিও বিষাক্ত হাপে সকলো সময়তে বিষ নেৰে। বিষবিহীন দংশনৰ পৰা কোনো ভয় নাই, কিন্তু এই সিদ্ধান্ত ডাক্তৰৰ ওপৰত এৰক। সৰ্পদংশনৰ ৰোগীক ইফালে সিফালে দৌৰিব নিদিব। এঠাইত স্থিৰভাৱে বহাই ৰাখক। হাপে দংখা অংগকো যিমান পাৰে নলৰাই স্থিৰ কৰি ৰাখক। লৰালে ৰক্ত প্ৰবাহ বাঢ়িব আৰু তেজ অধিক বেগেৰে শৰীৰত বিয়পি পৰিব। তৎক্ষণাত এম্বুলেঞ্চ মাতক। টোল ফ্ৰী নাম্বাৰ 108 বা 102 ফোন কৰক। যদিহে এম্বুলেঞ্চ অহা পলম হয় তেন্তে নিজেই কাষৰ চৰকাৰী হস্পিটেললৈ লৈ যাওক। যদি গাড়ী পোৱা নাই তেন্তে ৰোগীক মটৰ চাইকেলতে লৈ যাওক। হাপে দংখা ৰোগীক সদায় মাজতেই বহাওক। আপোনাৰ ওচৰৰ এম্বুলেঞ্চ বা ডাক্তৰৰ নাম্বাৰ সদায় কাষত ৰাখক। ৰোগীৰ শৰীৰৰ পৰা সকলো চেপা খাই থকা বস্তু যেনে আঙুঠি, ঘড়ী বা বেল্ট খুলি পেলাব। এই চিত্ৰখন চাওক। ৰোগীক বাওঁফালে কাণ দি শুৱাওক। ভৰি এইদৰে কোচাই ৰাখক। হস্পিটেল লৈ যাবৰ বাবে এয়াই সুৰক্ষিত অৱস্থা। হাপে দংখা ৰোগীক কোনো ওজা বা বেজৰ ওচৰলৈ লৈ নাযাব। কোনো যন্তৰ মন্তৰ বা গাঁৱলীয়া ঔষধে ইয়াত কামত নিদিয়ে। সৰ্পদংশনৰ একমাত্ৰ ঔষধ হৈছে সেই হাপৰ বিষৰ পৰাই তৈয়াৰী বিষনাশক দৰৱ। বিষনাশক দৰৱ মাথো ডাক্তৰৰ ওচৰত আৰু চৰকাৰী হস্পিটেলতহে পোৱা যায়। আঘাতপ্ৰাপ্ত অংগক কাটি, হুহি বা চিৰিঞ্জেৰে বিষ উলিয়াবৰ চেষ্টা নকৰিব। এয়া ভয়াৱহ আৰু অদৰকাৰী। হাপে দংখা অংগৰ ওপৰত টানকৈ নাবান্ধিব। ইয়াৰ ফলত তেজ চলাচল বন্ধ হৈ যাব পাৰে আৰু হাত ভৰি কাটিব লগাও হ'ব পাৰে। দেশত প্ৰত্যেক বছৰে হাজাৰ হাজাৰ লোক সৰ্পদংশনৰ ফলত একমাত্ৰ এইকাৰণেই মৃত্যুমুখত পৰে কাৰণ তেওঁলোকে সময়মতে সঠিক সহায় আৰু চিকিৎসা নাপায়। এই কথাটো সদায় মনত ৰাখিব। সুৰক্ষিত থাকক, সতৰ্ক থাকক।